নমস্কাৰ, মই ৰিমি হাজৰিকা। সকলোকে মাঘ বিহুৰ শুভেচ্ছা জনাই মোৰ চেনেললৈ স্বাগতম জনাইছোঁ। প্ৰিয় দৰ্শক, আজি মই আপোনালোকৰ আগলৈ আহিছোঁ আলু মটৰৰে হাঁহৰ মাংসৰ ৰেচিপিটো। বৰ ধুনীয়া ৰেচিপি, খাবলৈ বহুত ভাল, বনাবলৈ একেবাৰে সহজ। তেনেহ'লে চাওচোন আহক আজিৰ ৰেচিপিটো। যদি ভাল পায় তাক লাইক কৰিবলৈ নাপাহৰিব। প্ৰথমেই ইয়াৰ 1 কেজি হাঁহৰ মাংস লৈছোঁ, নিমখ দিছোঁ সোৱাদ অনুসৰি, জলকীয়া গুড়ি 1/2 চামুচ, জিৰা 1/2 চামুচ, হালধি অলপমান, ধনিয়া পাউডাৰ 1 চামুচ আৰু পিঁয়াজ দিছোঁ 3টা মিডিয়াম চাইজৰ, মিহি মিহিকৈ কুটি দিব। আদা আৰু নহৰু পেষ্ট 2 চামুচ, গোটেইখিনি মিক্স কৰিছোঁ, মেৰিনেট কৰিব 20 মিনিটৰ কাৰণে। এখন কেৰাহীত 2 চামুচ তেল লৈ তাত গোটা জোৰা 1/2 চামুচ দিম। ইয়াৰ পিছত শুকান জলকীয়া, ইলাচি, দালচেনি সেইখিনি দিছোঁ, লং দিছোঁ, সেইখিনি 2 মিনিটমান ভাজি তাৰপিছত মেৰিনেট কৰি থোৱা মাংসখিনি দি দিম। 3-4 মিনিটমান ভাজিব, তাৰপিছত এতিয়া পানী দিব 1/2 কাপ। সেইখিনি হাই ফ্লেমতে আপোনালোকে 10 মিনিটমান ৰান্ধিব লাগিব, একেবাৰে পানীটো নাইকিয়া হৈ যাব, ঢাকি দিব। 10 মিনিটৰ পাছত চাওক পানীটো একেবাৰে নাইকিয়া হৈ গ'ল। এতিয়া গৰম মছলা 1/2 চামুচ আৰু জালুকৰ গুড়ি 1/2 চামুচ দি অলপ দেৰি ভাজিম, তাৰপিছত পানী দিম 2 কাপ। সেইখিনি 10 মিনিটৰ কাৰণে হাই ফ্লেমত উতলাব, ঢাকি দিব। 10 মিনিটৰ পাছত পানীখিনি নাইকিয়া হৈ গ'ল। এতিয়া আমি তাত দিব লাগিব আলু। এই আলু দিছোঁ, নতুন আলু দিছোঁ মিডিয়াম চাইজৰ 2টা। এনেকৈ অলপ দেৰি ভাজি তাত পানী দিয়ক 2 কাপ। আকৌ 10 মিনিটৰ কাৰণে হাই ফ্লেমত ৰান্ধক, ঢাকন দি দিব। 10 মিনিটৰ পিছত আলুখিনি সিজি গৈছে, পানীটো শুকাই গৈছে, অলপ অলপ বাচি গৈ এতিয়া তাত আমি দিম মটৰ 1/2 কাপ। সেইখিনি এনেকৈ অলপ দেৰি লৰাই তাৰপিছত পানী দিম 3 কাপ। 3 কাপ দিয়াৰ পিছত সেইখিনি হাই ফ্লেমত উতলাম 10 মিনিট, ঢাকন দি দিম। 10 মিনিটৰ পিছত তেলখিনি ওপৰলৈ উঠি আহিছে, দেখিছে। এতিয়া 1/2 চামুচ গৰম মছলা পাউডাৰ দিলোঁ, 1 মিনিট, মাত্ৰ 1 মিনিটমান আপোনালোকে এনেকৈ হাই ফ্লেমত ৰান্ধক, ঢাকন দি দিব। 1 মিনিটৰ পিছতে হৈ গ'ল আপোনালোকৰ ডিছ ৰেডি, বহুত ধুনীয়া চেণ্ট আহে। এতিয়া আপোনালোকে গেছৰ ফ্লেমটো অফ কৰি দিয়ক। এয়া দেখিছেই, অলপ ঠাণ্ডা হোৱাৰ পিছত মই এয়া বাকিছোঁ, কিমান ধুনীয়া হৈছোঁ ৰংটো চাওক, খাবলৈ বহুত বেছি ভাল লাগে। আপোনালোকে এনেকৈ এদিন খাই চাওক, বনাই চাওক, কি মজা হয়। মুখৰ পৰা পানী পৰি যোৱা নিচিনাকৈ হোৱা নাই নে বাৰু? প্ৰিয় দৰ্শক, যদি আজি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিল তেনেহ'লে লাইক কৰিব, চেনেলটো ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। সকলোকে ভোগালী বিহুৰ পুনৰ শুভেচ্ছা জনাই মোৰ চেনেল ৰমেশ কিষণৰ পৰা ধন্যবাদ জনাওঁ।